আমি মৰমৰ পৃথিৱী মই যে নাজানিলোঁ বুকুত মোৰ কেনেকৈ গজি উঠিল তোমাৰেই এই বিশাল আকাশ অৰণ্য সাগৰ পৰ্বতমালা। ক'ত আছিলা তুমি অসীমৰ এটি সত্যৰ বিন্দুত নে সংজ্ঞাৰ এটি বৃত্তৰ সীমা? মই বাৰে বাৰে সোধোঁ, এই যে টোপাল টোপাল আমাৰ মিঠা সময় আহি থাকে নে গৈ থাকে, ৰৈ থাকে নে বৈ থাকে? মই আছিলোঁ নিষ্ঠুৰ মহাকাশৰ হাহাকাৰ গৰ্ভত আন্ধাৰে আৱৰা এটি পোহৰ কণিকা। ছটফটাই আহি আজি তোমাৰ বুকুত হলোহি ধূলিকণাৰ এটা মিঠা কবিতা। কোনে কাহিনীয়ে তোমাৰ ৰং মই যে লৈ আহিছোঁ এখন চকুপানীৰে ৰামধেনু। আমি জানো আমাৰ নিয়তিত নাই যদিও নমৰে আমাৰ মৰীচিকা, আছে যদিও নিজেই আমাৰ সপোন। নাই মই আৰু কথাকে নকওঁ, কথা যে নকবা তুমিও। নীৰৱ পৃথিৱীৰ দুৰ্দান্ত ছন্দত মুঠ খাই যাব এজুৰি চকুৰ পতা, সৰগৰ ব্যাকুল দুখন ওঠে কঁপি কঁপি পাণ কৰিব সেই গভীৰ মৌনতা। তথাপি যে হেৰাই নাযাওঁ আমি, হৃদয়ৰ দুৱাৰ মুখত বাজি উঠিব জীৱনৰ মংগলময় সুৰধ্বনি। সৰ্বে ভৱন্তু সুখিনঃ সৰ্বে সন্তু নিৰাময়াঃ।